মানে বিলম্বিত মধ্য বিলম্বিত আৰু দুটলৈটো অকমান কওকচোন বিলম্বিত পুনৰ গাম নালাগে দুটলৈটো অকমান কওকচোন এই সংশোধনী কৰি পাছে পাৰ্থ ধন উৰ্ধৰ ও হাতে তুলি গান দিব দিলন্ত টংকাৰ হৰি পাৰ্থ ধন উৰ্ধৰ সংশোধনী কৰি পাছে পাৰ্থ ধন উৰ্ধৰ ও হাতে তুলি গান দিব দিলন্ত টংকাৰ হৰি পাৰ্থ ধন উৰ্ধৰ এই শুনা শুনা নদ লোক ভজা হৰি পাৱে ও নেৰি বাহৰিৰ প্ৰাণ থাকে যাৱে হৰি প্ৰাণ থাকে যাৱে ধন্যবাদ বেয়া নাপাব আকৌ বিলম্বিতটো এবাৰ গাওকচোন এক তালৰ পৰাই ধৰো অকমান গালেই হ'ব উহখা পাৰ্থ ধনুৰ ধৰ উহখা কৰি মৰ পালি জন্মিলে মৰণ আছে সমস্ত জীৱৰ হৈছে ধন্যবাদ ধন্যবাদ নামটো কি আছে ৰশ্মিৰেখা কোঁৱৰ শইকীয়া ঘৰ মৰাণ ৰশ্মিৰেখা কোঁৱৰ শইকীয়া আইগৰাকীলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়াৰ প্ৰতিযোগী জয়শ্ৰী গগৈ খেজুৰিতল কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম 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 কৃষ্ণ শুনা সৰ্বজন কৰুণী বেদন বলিছ লনৰ কথা শ্ৰৱণে কীৰ্তনে কলি নৰগনে লভিবা পুণ্য সৰ্বথা লভিবা পুণ্য সৰ্বথা কৃষ্ণ ও হৰি কাশ্যপনন্দন বলি
ধন্যবাদ। ৰাম আপুনি দুতলৈটো অকণমান বজাওকচোন দুতলৈ গাওক তুষ্ট হৈলা ব্ৰাহ্মণৰূপী জগতৰ হৰি হে ৰাম বলি ৰাজাক স্থান দিলা সুতলন গৰি ৰাম ৰাম ও হে বলি যায় সুতলন গৰি হে বলি যায় সুতলন গৰি ও হে বলি যায় সুতলন গৰি হে বলি যায় সুতলন গৰি দৈত্যবৃত্তি ত্যাগ কৰি কৃষ্ণ কৃষ্ণ কৰি হে বলি যায় সুতলন গৰি হে বলি যায় ধন্যবাদ। নেগেৰা নহ'লে অলপ দিগদাৰ হয়নে আৰু এনেকৈ আপুনি অকলে এনেই গম পাইছেনে বাৰু তালটো যে অকণমান তল ওপৰ হৈ গৈছে গম পাইছোঁ গম পাইছে ধন্যবাদ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ আগতে মানে এনেকৈ অকলে নাম গোৱা অভ্যাস হয় হয় গম পাইছোঁ একো নাই দিয়ক ভাল হৈছে ধন্যবাদ